নমস্কাৰ বন্ধুসকল, টপ 50 পলিটিৰ কুৱেশ্যন এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে লৈ অহা হৈছে আৰু এই প্ৰতিটো প্ৰশ্নই পুৰণি প্ৰশ্নকাকতৰ পৰা বাছি বাছি অনা হৈছে। সেয়ে ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেন্তে আহক দেৰি নকৰি আজিৰ প্ৰশ্নকেইটা আমি ষ্টাৰ্ট কৰোঁ। আমাৰ প্ৰথম প্ৰশ্নটো হৈছে, হোৱাট ইজ দ্য মিনিমাম এজ ৰিকুৱাৰ্ড টু বি দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া? ভাৰতৰ ৰাষ্ট্ৰপতি হ'বলৈ নিম্নতম বয়স কিমান হ'ব লাগে? এটা অপশ্যনকেইটা আছে 35 ইয়াৰ্ছ, 37 ইয়াৰ্ছ, 38 ইয়াৰ্ছ নে 40 ইয়াৰ্ছ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ 35 ইয়াৰ্ছ। পিছৰ প্ৰশ্নটো হৈছে, হু এপইণ্টছ দ্য জাজেছ অফ সুপ্ৰিম কোৰ্ট? উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক কোনে নিযুক্তি দিয়ে? অপশ্যনকেইটা হৈছে প্ৰাইম মিনিষ্টাৰ, লোকসভা, ৰাজ্যসভা নে প্ৰেছিডেণ্ট। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি প্ৰেছিডেণ্ট। পিছৰ প্ৰশ্ন হৈছে, হুইচ আৰ্টিকেল ইজ ডেছক্ৰাইবড এজ দ্য হাৰ্ট এণ্ড চ'ল অফ দ্য কনষ্টিটিউশ্যন? কোনটো অনুচ্ছেদক সংবিধানৰ হৃদয় আৰু আত্মা বুলি বৰ্ণনা কৰা হৈছে? ইয়াতে অপশ্যনকেইটা হৈছে আৰ্টিকেল 20, আৰ্টিকেল 32, আৰ্টিকেল 36 নে আৰ্টিকেল 50। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি আৰ্টিকেল 32। পিছৰ প্ৰশ্নটো হৈছে, কনষ্টিটিউশ্যন অফ ইণ্ডিয়া কেম ইনটু এফেক্ট ফ্ৰম? ভাৰতৰ সংবিধান কেতিয়াৰ পৰা কাৰ্যকৰী কৰা হৈছে? অপশ্যনকেইটা হৈছে 15 জানুৱাৰী 1950, 26 জানুৱাৰী 1950, 15 আগষ্ট 1950 নে 15 জানুৱাৰী 1950। আৰু এই অপশ্যনকেইটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 26 জানুৱাৰী 1950। পিছৰ প্ৰশ্নটো হৈছে, হাউ মেনি টাইপছ অফ ইমাৰ্জেঞ্চিজ আৰ দেয়াৰ ইন কনষ্টিটিউশ্যন অফ ইণ্ডিয়া? ভাৰতৰ সংবিধানত কিমান ধৰণৰ জৰুৰীকালীন অৱস্থা আছে? ইয়াতে অপশ্যনকেইটা হৈছে 1, 2, 3 নে 4। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ভাৰতৰ সংবিধানত জৰুৰীকালীন অৱস্থা আছে 3টা, অপশ্যন চি। আমাৰ নেক্সট কুৱেশ্যন হৈছে, হোৱাট ৱাজ দ্য টোটেল নাম্বাৰ অফ মেম্বাৰ্ছ ইন দ্য ড্ৰাফটিং কমিটি অফ কনষ্টিটিউশ্যন? সংবিধানৰ খচৰা সমিতিৰ মুঠ সদস্যৰ সংখ্যা কিমান আছিল? ইয়াতে অপশ্যন হৈছে 5, 6, 7 নে 8। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি 7। আমাৰ পিছৰ প্ৰশ্ন হৈছে, হুইচ অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট লোকসভা কনষ্টিটুৱেঞ্চি ইন টাৰ্মছ অফ এৰিয়া? ক্ষেত্ৰফলৰ ফালৰ পৰা তলৰ কোনটো সমষ্টি সৰ্ববৃহৎ লোকসভা সমষ্টি? অপশ্যন হৈছে অৰুণাচল ৱেষ্ট, লাডাখ, বাৰ্মাৰ নে কাচ্ছ। আৰু ইয়াৰ অপশ্যনকেইটাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি লাডাখ। আমাৰ পিছৰ প্ৰশ্ন হৈছে, হু এমং দ্য ফলোয়িং ইজ দ্য এক্স অফিচিঅ চেয়াৰমেন অফ দ্য ৰাজ্যসভা? তলত উল্লেখ কৰা সকলৰ ভিতৰত কোন পদমৰ্যাদাৰে ৰাজ্যসভাৰ অধ্যক্ষ? ইয়াতে অপশ্যনকেইটা হৈছে গভৰ্ণৰ, চিফ মিনিষ্টাৰ, প্ৰেছিডেণ্ট নে ভাইচ প্ৰেছিডেণ্ট। আৰু এই শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ভাইচ প্ৰেছিডেণ্ট। এই প্ৰশ্নটো অতি দৰকাৰী। আমাৰ নেক্সট কুৱেশ্যন হৈছে, মানি বিলছ কেন বি ইন্ট্ৰডিউচড ইন দ্য ষ্টেট লেজিছলেচাৰ উইথ দ্য প্ৰায়ৰ কনচেণ্ট অফ? কাৰ সন্মতি সাপেক্ষে ৰাজ্যৰ বিধায়িনী দলত ধনৰ বিল উত্থাপন কৰিব পাৰি? ইয়াতে অপশ্যন হৈছে দ্য স্পীকাৰ, দ্য চিফ মিনিষ্টাৰ, দ্য গভৰ্ণৰ নে দ্য প্ৰেছিডেণ্ট। আৰু এই অপশ্যনকেইটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি দ্য গভৰ্ণৰ। পিছৰ প্ৰশ্নটো হৈছে, হুইচ অফ দ্য ফলোয়িং ষ্টেটছ ইউনিয়ন টেৰিটৰিজ হেভ এ কমন হাইকোৰ্ট? তলৰ কোনখন ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলৰ উমৈহতীয়া উচ্চ ন্যায়ালয় আছে? এতিয়া অপশ্যন দিয়া আছে উত্তৰ প্ৰদেশ এণ্ড বিহাৰ, পাঞ্জাৱ এণ্ড জম্মু এণ্ড কাশ্মীৰ, পাঞ্জাৱ হাৰিয়ানা এণ্ড চণ্ডীগড় নে আছাম এণ্ড বেংগল। আৰু এই অপশ্যনকেইটাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি পাঞ্জাৱ হাৰিয়ানা এণ্ড চণ্ডীগড়। নেক্সট কুৱেশ্যন, পঞ্চায়তী ৰাজ চিষ্টেম ইজ ইমপ্লিমেণ্টেড ফাৰ্ষ্ট বাই হুইচ ষ্টেট অফ ইণ্ডিয়া? ভাৰতৰ কোনখন ৰাজ্যই প্ৰথমে পঞ্চায়তী ৰাজ ব্যৱস্থা ৰূপায়ণ কৰে? অপশ্যনকেইটা হৈছে বিহাৰ, মধ্যপ্ৰদেশ, ৰাজস্থান নে মহাৰাষ্ট্ৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি ৰাজস্থান। পিছৰ প্ৰশ্নটো হৈছে, হু ইজ দ্য কামাণ্ডাৰ অফ দ্য আৰ্মড ফ'ৰ্চেছ ইন ইণ্ডিয়া? ভাৰতত সশস্ত্ৰ বাহিনীৰ কামাণ্ডাৰ কোন? ইয়াতে অপশ্যন হৈছে প্ৰেছিডেণ্ট, ভাইচ প্ৰেছিডেণ্ট, প্ৰাইম মিনিষ্টাৰ নে চিফ জাষ্টিছ অফ দ্য সুপ্ৰিম কোৰ্ট। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ প্ৰেছিডেণ্ট।
পিছৰ প্ৰশ্ন, হু ইজ দ্য ফাদাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন? ভাৰতীয় সংবিধানৰ পিতৃস্বৰূপ কোন? ইয়াতে অপশ্যন আছে বি এন ৰাও, ডক্টৰ বি আৰ আম্বেদকাৰ, এন জি আয়েংগাৰ নে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ভাৰতীয় সংবিধানৰ পিতৃস্বৰূপ আছিল ডক্টৰ বি আৰ আম্বেদকাৰ। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ ন'ন এজ দ্য মেগনা কাৰ্টা অফ দ্য কনষ্টিটিউশ্যন? তলৰ কোনটোক সংবিধানৰ মেগনা কাৰ্টা বুলি জনা যায়? ইয়াতে আছে ফাণ্ডামেণ্টেল ৰাইটছ, প্ৰিএম্বল, ফাণ্ডামেণ্টেল ডিউটিজ নে DPSP? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, ফাণ্ডামেণ্টেল ৰাইটছ। নেক্সট কুৱেশ্যন, which among the following articles of Constitution of India entrusts the President of India to grant pardons? ভাৰতৰ সংবিধানৰ তলৰ কোনটো অনুচ্ছেদে ভাৰতৰ ৰাষ্ট্ৰপতিক ক্ষমা প্ৰদানৰ দায়িত্ব অৰ্পণ কৰিছে? ইয়াতে আছে আৰ্টিকেল 71, আৰ্টিকেল 72, আৰ্টিকেল 73 নে আৰ্টিকেল 74? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, আৰ্টিকেল 72। নেক্সট কুৱেশ্যন হৈছে, ইন হুইচ অফ দ্য ফলোয়িং ষ্টেটছ electronic voting machines EVMs were used for the first time in India? তলৰ কোনখন ৰাজ্যত ভাৰতত প্ৰথমবাৰৰ বাবে ইলেক্ট্ৰনিক ভোটিং মেচিন EVMs ব্যৱহাৰ কৰা হৈছিল? ইয়াতে অপশ্যন আছে কৰ্ণাটকা, কেৰেলা, তামিলনাডু নে ৱেষ্ট বেংগল? আৰু ইয়াৰ শুদ্ধ উত্তৰ আছে অপশ্যন বি, কেৰেলা। পিছৰ প্ৰশ্ন, হুইচ এমং দ্য ফলোয়িং ডিচাইডছ দ্য ফৰেইন পলিচি অফ ইণ্ডিয়া? তলৰ কোনটোৱে ভাৰতৰ বৈদেশিক নীতি নিৰ্ধাৰণ কৰে? অপশ্যনকেইটা হৈছে প্ৰেচিডেণ্ট, কাউন্সিল অফ মিনিষ্টাৰ্ছ, পাৰ্লিয়ামেণ্ট নে প্ৰাইম মিনিষ্টাৰ? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, কাউন্সিল অফ মিনিষ্টাৰ্ছ। পিছৰ প্ৰশ্ন, দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া লিষ্টছ দ্য এক্সিকিউটিভ পাৱাৰ্ছ অফ দ্য ইউনিয়ন গভৰ্ণমেণ্ট ইন? ভাৰতৰ সংবিধানে কেন্দ্ৰীয় চৰকাৰৰ কাৰ্যবাহী ক্ষমতা নিহিত কৰিছে। কাৰ ওপৰত নিহিত কৰিছে? দ্য প্ৰেচিডেণ্ট, দ্য প্ৰাইম মিনিষ্টাৰ, দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ নে অল থ্ৰী? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, দ্য প্ৰেচিডেণ্ট। নেক্সট কুৱেশ্যনটো হৈছে, দ্য কনচেপ্ট অফ ৱেলফেয়াৰ ষ্টেট ইজ ইনক্লুডেড ইন দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ইন দ্য? কল্যাণকামী ৰাজ্যৰ ধাৰণাটো ভাৰতৰ সংবিধানত ক'ত অন্তৰ্ভুক্ত হৈছে? ইয়াতে আছে অপশ্যন প্ৰিএম্বল, ফাণ্ডামেণ্টেল ডিউটিজ, ডাইৰেক্টিভ প্ৰিন্সিপলছ নে ফাণ্ডামেণ্টেল ৰাইটছ? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, ডাইৰেক্টিভ প্ৰিন্সিপলছ। নেক্সট কুৱেশ্যন, হু ইজ দ্য হেড অফ দ্য ষ্টেট এক্সিকিউটিভ? ৰাজ্যিক কাৰ্যবাহীৰ মুৰব্বী কোন? অপশ্যনকেইটা হৈছে দ্য চিফ মিনিষ্টাৰ, দ্য গভৰ্ণৰ, কেবিনেট নে লেজিছলেটিভ এছেম্বলি? আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, দ্য গভৰ্ণৰ। নেক্সট কুৱেশ্যন, হু অফ দ্য ফলোয়িং প্ৰেচিডেণ্ট হেভ দ্য লংগেষ্ট টেনিয়ৰ অফ প্ৰেচিডেঞ্চিয়েল পষ্ট? তলত উল্লেখ কৰা ৰাষ্ট্ৰপতিসকলৰ ভিতৰত কাৰ ৰাষ্ট্ৰপতি পদৰ কাৰ্যকাল আটাইতকৈ বেছি? ইয়াতে আছে ডক্টৰ জাকিৰ হুছেইন, ডক্টৰ এছ ৰাধাকৃষ্ণন, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ নে VV গিৰি? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। নেক্সট কুৱেশ্যন, হু এডমিনিষ্টাৰ্ছ দ্য ওথ অফ জাষ্টিছ টু সুপ্ৰিম কোৰ্ট জাজেছ? উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক ন্যায়ৰ শপত কোনে প্ৰদান কৰে? অপশ্যনকেইটা হৈছে ল মিনিষ্টাৰ, চিফ জাষ্টিছ অফ ইণ্ডিয়া, দ্য প্ৰেচিডেণ্ট নে দ্য প্ৰাইম মিনিষ্টাৰ? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, দ্য প্ৰেচিডেণ্ট। পিছৰ প্ৰশ্ন, দ্য নেমছ অফ দ্য ষ্টেটছ এণ্ড ইউটিজ আৰ ডেছক্ৰাইবড ইন? ইউটি মানে হৈছে ইউনিয়ন টেৰিটৰী। ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ নাম বৰ্ণনা কৰা হৈছে। ইয়াতে আছে ফাৰ্ষ্ট চিডিউল, ছেকেণ্ড চিডিউল, 8th চিডিউল নে 6th চিডিউল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, ফাৰ্ষ্ট চিডিউল। নেক্সট কুৱেশ্যন, দ্য প্ৰাইম মিনিষ্টাৰ ইজ? প্ৰধানমন্ত্ৰী হ'ল ইলেক্টেড বাই দ্য লোকসভা, ইলেক্টেড বাই দ্য 2 হাউচেছ অফ পাৰ্লিয়ামেণ্ট এট এ জইণ্ট চিটিং, এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট, ইলেক্টেড বাই দ্য লোকসভা এণ্ড এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট? আৰু এই অপশ্যনকেইটাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, ইলেক্টেড বাই দ্য লোকসভা এণ্ড এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট। আমাৰ নেক্সট প্ৰশ্নটো হৈছে, দ্য মেম্বাৰ্ছ অফ দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ আৰ? মন্ত্ৰী পৰিষদৰ সদস্যসকল হ'ল এপইণ্টেড বাই দ্য প্ৰাইম মিনিষ্টাৰ, এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট অন দ্য ৰিকমেণ্ডেশ্যন অফ দ্য পাৰ্লিয়ামেণ্ট, এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট অন দ্য এডভাইচ অফ প্ৰাইম মিনিষ্টাৰ নে এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট এট হিজ ডিছক্ৰিপশ্যন? আৰু এই অপশ্যনকেইটাৰ শুদ্ধ উত্তৰ হৈছে মন্ত্ৰী পৰিষদৰ সদস্যসকল হ'ল
Option C, appointed by the President on the advice of Prime Minister. Our next question. What is the maximum strength of the Lok Sabha? Lok Sabhar সৰ্বোচ্চ শক্তি কিমান? এতে অপশন কেইটা আছে 545, 500, 552 নে 525. আৰু ইয়াৰ শুদ্ধ উত্তৰ আছে অপশন C, 552. Our next question is India borrowed the idea of incorporating fundamental rights in the constitution from ভাৰতে সংবিধানত মৌলিক অধিকাৰ সন্নিৱিষ্ট কৰাৰ ধাৰণাটো ধাৰলৈ লৈছিল কোন সংবিধানৰ পৰা ধাৰলৈ লৈছিল এতে অপচন কেইটা আছে the constitution of France, the constitution of USA, the constitution of Britain and the character of human rights আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন B, the constitution of USA. Next question. The President of India is the ভাৰতৰ ৰাষ্ট্ৰপতি হ'ল head of state, the head of government, head of state as well as government, all three. আৰু এই অপশ্যন কেইটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন A, head of state. Next question. Members of the Legislative Assembly are বিধানসভাৰ সদস্যসকল elected by the people, elected by the local bodies, nominated by the governor, নে returned through all three methods. আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে members of the Legislative Assembly, option A, elected by the people. Our next question is can there be a common high court for two or more states? দুখন বা তাতোকৈ অধিক ৰাজ্যৰ বাবে উমৈহতীয়া উচ্চ ন্যায়ালয় হ'ব পাৰেনে ইয়াৰে অপশ্যন কেইটা আছে yes, no, only during a national emergency নে অপশ্যন D, only during financial emergency. আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন A, yes. Next question. Joint meeting of both houses of parliament is chaired by সংসদৰ দুয়োটা সদনৰ যুটীয়া বৈঠকৰ সভাপতিত্ব কোনে কৰে অপশ্যন কেইটা হৈছে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, স্পীকাৰ অফ লোকসভা, প্ৰাইম মিনিষ্টাৰ নে ভাইচ প্ৰেচিডেণ্ট আৰু এই অপশ্যন কেইটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন B, স্পীকাৰ অফ লোকসভা. Our next question is which one among the following is a constitutional body of India? তলৰ কোনটো ভাৰতৰ সাংবিধানিক সংস্থা এটা অপশ্যন কেইটা আছে চেন্ট্ৰেল ব্যুৰো অফ ইনভেষ্টিগেশ্যন, নেশ্যনেল ইণ্টেলিজেন্স এজেঞ্চি, নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন নে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আৰু এই অপশ্যন কেইটাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন D, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া. আমাৰ নেক্সট প্ৰশ্ন which is the part of Parliament of India? ভাৰতৰ সংসদৰ অংশ কোনটো ইয়াতে চাৰিটা অপশ্যন আছে লোকসভা, ৰাজ্যসভা, প্ৰেচিডেণ্ট অফ ইণ্ডিয়া নে অল অফ দ্য এবভ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ভাৰতৰ সংসদৰ অংশ হৈছে লোকসভা, ৰাজ্যসভা আৰু প্ৰেচিডেণ্ট অফ ইণ্ডিয়া অৰ্থাৎ অল অফ দ্য এবভ. আমাৰ নেক্সট প্ৰশ্ন A person can be a member of the Council of Ministers without being a member of the Parliament for a maximum period of এজন ব্যক্তিয়ে সৰ্বাধিক কিমান সময়ৰ বাবে সংসদৰ সদস্য নোহোৱাকৈ মন্ত্ৰী পৰিষদৰ সদস্য হ'ব পাৰে ইয়াতে অপশ্যন কেইটা আছে 1 year, 6 months, 3 months নে 1 month আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন B, 6 months. আমাৰ নেক্সট প্ৰশ্ন Who is the first deputy speaker of লোকসভা লোকসভাৰ প্ৰথম উপাধ্যক্ষ কোন আছিল অপশ্যন কেইটা আছে G.V. মাভলংকাৰ, M.N. ৰয়, S. ৰাধাকৃষ্ণন নে M.A. আয়েংগাৰ আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন D, M.A. আয়েংগাৰ. Next question. If the president wants to tender his resignation before expiry of his normal term, he has addressed the same to যদি ৰাষ্ট্ৰপতিয়ে তেওঁৰ স্বাভাৱিক কাৰ্যকাল শেষ হোৱাৰ আগতেই পদত্যাগ পত্ৰ দিব বিচাৰে তেন্তে তেওঁ কাক সম্বোধন কৰিব ইয়াতে অপশ্যন কেইটা আছে দ্য চিফ জাষ্টিচ অফ ইণ্ডিয়া, দ্য পাৰ্লিয়ামেণ্ট, দ্য প্ৰাইম মিনিষ্টাৰ নে দ্য ভাইচ প্ৰেচিডেণ্ট আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন D, দ্য ভাইচ প্ৰেচিডেণ্ট. Next question. The Indian Constitution was adopted by the Constituent Assembly on which date? ভাৰতীয় সংবিধান কোন তাৰিখে সংবিধান সভাৰ দ্বাৰা গৃহীত হৈছিল ইয়াতে অপশ্যন কেইটা হৈছে 26 November 1949, 15 August 1947, 26 January 1950 নে none of the above আৰু এই অপশ্যন কেইটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন A, 26 November 1949. Next question. Which one of the following courts is responsible for the enforcement of fundamental rights?
তলৰ কোনখন আদালত মৌলিক অধিকাৰ বলবৎ কৰাৰ বাবে দায়বদ্ধ? ইয়াতে অপশ্যন কেইটা আছে সুপ্ৰিম কোৰ্ট, হাই কোৰ্ট, ডিষ্ট্ৰিক্ট এণ্ড সেশনছ কোৰ্ট নে বোথ এ এণ্ড বি? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি বোথ এ এণ্ড বি, অৰ্থাৎ সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্ট। নেক্সট কুৱেশ্যন, হাউ মেনি টাইমছ হেজ এ নেশ্যনেল ইমাৰ্জেঞ্চি বিন ডিক্লেয়াৰ্ড so far by the president? ৰাষ্ট্ৰপতিয়ে এতিয়ালৈকে কিমানবাৰ ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছে? এটা অপশ্যন কেইটা হৈছে অনলি ওৱান্স, টুৱাইচ, থ্ৰাইচ নে নেভাৰ? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি থ্ৰাইচ। ভাৰতত এতিয়ালৈকে 3বাৰ নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰা হৈছে। নেক্সট কুৱেশ্যন, হাউ মেনি টাইমছ হেজ দ্য প্ৰেচিডেণ্ট ডিক্লেয়াৰ্ড ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি so far? ৰাষ্ট্ৰপতিয়ে এতিয়ালৈকে কিমানবাৰ বিত্তীয় জৰুৰীকালীন ঘোষণা কৰিছে? এটা অপশ্যন কেইটা আছে ওৱান্স, টুৱাইচ, থ্ৰাইচ নে নেভাৰ? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নেভাৰ। ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই। নেক্সট কুৱেশ্যন, দ্য টেনিয়ৰ অফ দ্য ভাইচ প্ৰেচিডেণ্ট ইজ? উপৰাষ্ট্ৰপতিৰ কাৰ্যকাল কিমান বছৰ? অপশ্যন আছে কো টাৰ্মিনাছ উইথ ডেথ অফ দ্য প্ৰেচিডেণ্ট, অপশ্যন বি আছে 5 years, অপশ্যন চি ডিপেণ্ডেন্স অন দ্য উইথ অফ দ্য প্ৰেচিডেণ্ট নে অপশ্যন ডি 6 years? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 5 years। উপৰাষ্ট্ৰপতিৰ কাৰ্যকাল হৈছে 5 বছৰ। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে চিটছ আৰ এলটেড টু দ্য ভেৰিয়াছ ষ্টেটছ ইন দ্য লোকসভা অন দ্য বেচিছ অফ? কিহৰ ভিত্তিত লোকসভাত বিভিন্ন ৰাজ্যসমূহক আসন আবণ্টন দিয়া হয়? অপশ্যন কেইটা হৈছে দিয়াৰ পপুলেশ্যন, দিয়াৰ চাইজ এণ্ড ৰিচোৰ্চেছ, দিয়াৰ চাইজ, ৰিচোৰ্চেছ এজ ৱেল এণ্ড পপুলেশ্যন, এণ্ড নেক্সট লাষ্ট অপশ্যনটো হৈছে নন অফ দিছ। আৰু ইয়াৰ শুদ্ধ উত্তৰ আছে অপশ্যন এ দিয়াৰ পপুলেশ্যন। নেক্সট কুৱেশ্যন, দ্য স্পীকাৰ অফ লোকসভা ইজ? লোকসভাৰ অধ্যক্ষ এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট অন দ্য ৰিকমেণ্ডেশ্যন অফ দ্য প্ৰাইম মিনিষ্টাৰ, ইলেক্টেড বাই দ্য 2 houses অফ পাৰ্লিয়ামেণ্ট এট এ জইণ্ট ছিটিং নে ইলেক্টেড বাই মেম্বাৰ্ছ অফ দ্য লোকসভা? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি স্পীকাৰ অফ ইলেক্টেড বাই মেম্বাৰ্ছ অফ দ্য লোকসভা। আমাৰ নেক্সট কুৱেশ্যন হৈছে দ্য এজ অফ ৰাজ্যসভা মেম্বাৰ শুড নট বি লেছ দেন? ৰাজ্যসভাৰ সদস্যৰ বয়স কিমান বছৰৰ কম হ'ব নালাগে? অপশ্যন আছে 25 years, 30 years, 35 years নে 28 years? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি 30 years। ৰাজ্যসভাৰ সদস্যৰ বয়স 30 yearsৰ কম হ'ব নালাগে। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে দ্য প্ৰেচিডেণ্ট কেন ডিক্লেয়াৰ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি? ৰাষ্ট্ৰপতিয়ে কেতিয়া বিত্তীয় জৰুৰীকালীন ঘোষণা কৰিব পাৰে? ইয়াত অপশ্যন কেইটা হৈছে দেয়াৰ ইজ এ থ্ৰেট টু দ্য ফাইনেন্সিয়েল ষ্টেবিলিটি অৰ ক্ৰেডিট অফ ইণ্ডিয়া, অপশ্যন বি টু মিট দ্য এক্সট্ৰাঅৰ্ডিনাৰী এক্সপেন্স অফ কণ্ডাক্টিং ৱাজ, অপশ্যন চি অন দ্য ৰিকমেণ্ডেশ্যন অফ দ্য কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল, আৰু অপশ্যন ডি হৈছে ইফ এ মেজৰিটি অফ ষ্টেট লেজিছলেচাৰ্ছ চ' ৰিকমেণ্ড। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ দেয়াৰ ইজ এ থ্ৰেট টু দ্য ফাইনেন্সিয়েল ষ্টেবিলিটি অৰ ক্ৰেডিট অফ ইণ্ডিয়া। পিছৰ প্ৰশ্নটো হৈছে মেম্বাৰ্ছ অফ দ্য লোকসভা আৰ? লোকসভাৰ সদস্যসকল অপশ্যন কেইটা হৈছে ডাইৰেক্টলি ইলেক্টেড বাই দ্য পিপল, ইনডাইৰেক্টলি ইলেক্টেড বাই ষ্টেট লেজিছলেচাৰ্ছ, নমিনেটেড বাই দ্য প্ৰেচিডেণ্ট নে অপশ্যন ডি ৰিটাৰ্ণ থ্ৰু অল দিজ মেথডছ? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ডাইৰেক্টলি ইলেক্টেড বাই দ্য পিপল। পিছৰ প্ৰশ্নটো হৈছে হাউ মেনি জোনেল কাউন্সিলছ আৰ দিয়াৰ? মণ্ডল পৰিষদ কিমানটা আছে? ইয়াতে অপশ্যন কেইটা আছে 3, 4, 5 নে 6? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি 6। আমাৰ নেক্সট কুৱেশ্যন, হুইচ আৰ্টিকলছ অফ দ্য কনষ্টিটিউশ্যন ডিল উইথ ৰাইট টু ইকুৱেলিটি? সংবিধানৰ কোনবোৰ অনুচ্ছেদত সমতাৰ অধিকাৰৰ বিষয়ে আলোচনা কৰা হৈছে? ইয়াতে অপশ্যন এ হৈছে আৰ্টিকল 14 to 18, অপশ্যন বি আৰ্টিকল 19 to 22, অপশ্যন চি আৰ্টিকল 22 to 24 নে অপশ্যন ডি আৰ্টিকল 25 to 30? আৰু এই অপশ্যন কেইটাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ আৰ্টিকল 14 to 18। আমাৰ নেক্সট কুৱেশ্যন হৈছে হুইচ এমেণ্ডমেণ্ট ইনকৰ্পৰেটেড দ্য ফাণ্ডামেণ্টেল ডিউটিজ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন? ভাৰতীয় সংবিধানৰ কোনটো সংশোধনীত মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত কৰা হৈছিল? ইয়াতে অপশ্যন এ হৈছে 40th এমেণ্ডমেণ্ট, অপশ্যন বি 42nd এমেণ্ডমেণ্ট, অপশ্যন চি 44th এমেণ্ডমেণ্ট নে অপশ্যন ডি নন অফ দ্য এবভ?
আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি 42nd এমেণ্ডমেণ্ট। আমাৰ নেক্সট কুৱেশ্যন হৈছে ইন ইণ্ডিয়া হু এপইণ্টছ দ্য ডিষ্ট্ৰিক্ট জাজেছ। ভাৰতত জিলা ন্যায়াধীশসকলক কোনে নিযুক্তি দিয়ে? ইয়াতে অপশ্যনকেইটা হৈছে দ্য গভৰ্ণৰ, দ্য জাজেছ অফ দ্য হাইকোৰ্ট, দ্য চিফ মিনিষ্টাৰ, অপশ্যন ডি হৈছে দ্য প্ৰেচিডেণ্ট। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ডিষ্ট্ৰিক্ট জাজেছসকলক নিযুক্তি দিয়ে অপশ্যন এ দ্য গভৰ্ণৰ। বন্ধুসকল, ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি থ'ব, আৰু লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। ধন্যবাদ।